অসম শিল্প আৰু শিল্পীৰ দেশ। বিশেষকৈ যিটো আমাৰ সংগীত শিল্পী বুলি ক'লে আমি অসমে গৰ্ব কৰিব পাৰোঁ বা নৰ্থ ইষ্টে গৰ্ব কৰিব পাৰোঁ। তাহানি দিনৰ কথা বেলেগ, আজি জামানা সলনি হৈ গ'ল। আমাৰ বিভিন্ন শ্ব'লৈ, অসমৰ বিভিন্ন সাংস্কৃতিক সন্ধিয়াত মুম্বাইৰ আৰ্টিষ্ট আহে আৰু অতীতৰ পৰা আহি আছে। মই মাজে মাজে ভাবোঁ যে মুম্বাইৰ আৰ্টিষ্ট আহিছে হয়, কিন্তু মুম্বাইৰ আৰ্টিষ্ট অহা যিটো এটা পৰম্পৰা, এই পৰম্পৰাটোক আমি ভংগ কৰিব নোৱাৰিমনে অসমৰ শিল্পীসকলে? কাৰণ টেলেণ্টৰ ফালৰ পৰা মুম্বাইৰ যিখিনি উঠি অহা আৰ্টিষ্ট আৰু নৰ্থ ইষ্ট বা অসমৰ যিখিনি উঠি অহা আৰ্টিষ্টৰ মাজত কোনো পাৰ্থক্য নাই। যেনেকৈ ধৰক ঋতুৰিবা, ঋতুৰিবাক এইবাৰ কোকৰাঝাৰে মাতিছে, তেওঁ নৰ্থ ইষ্টৰ। ঋতুৰিবা হয় যে তেওঁ বলিউড আৰ্টিষ্ট নহয়, কিন্তু বলিউড আৰ্টিষ্ট নহ'লেও ঋতুৰিবা বলিউডৰ বহুত আৰ্টিষ্টতকৈ পাৱাৰফুল। আৰু ঋতুৰিবা বুলি ক'লে তেওঁৰ ফেন ফলোয়িং বা ঋতুৰিবাৰ যিটো কোৱালিটি আপোনালোকক ক'ব নালাগে। ঠিক তেনেদৰে অসমৰ নাহিল আফ্ৰিন, নাহিল আফ্ৰিন আৰু মুম্বাইৰ আৰ্টিষ্টৰ মাজত একো পাৰ্থক্য মই নেদেখোঁ। ঠিক তেনেদৰে প্ৰতীক্ষা ডেকা, গতিকে ৰক ষ্টাৰ পাৰফৰ্মেঞ্চ আগবঢ়াব পৰা সক্ষমতা আছে। ঠিক এইবেলি জেটছেন লামা, গতিকে এইকেইটাবোৰ থাউকতে মনলৈ অহা নাম। গতিকে যিটো পৰম্পৰা যে মুম্বাইৰ পৰা আৰ্টিষ্ট আহিছে, গতিকে আমি তেওঁলোকক মানে কি হিলদোল ভাঙি চাম, হয় তেওঁলোককো চাম, কিন্তু অসমৰো যে আৰ্টিষ্ট আছে, অসমৰ আৰ্টিষ্টেও যে জমাই দিব পাৰে হাজাৰ হাজাৰ জনতাৰ মাজত, নয়নৰ মণি হৈ যাব পাৰে, এইখিনি কোৱালিটি আছে। গতিকে এয়া এক শুভ লক্ষণ যে অসমৰ আৰ্টিষ্টসকল এতিয়া কঁকালত টঙালি বান্ধি এখন বিশাল ভাৰতীয় প্লেটফৰ্মলৈ মানে ওলাবৰ এতিয়া সময় হ'ল। গতিকে অসমৰ আৰ্টিষ্টক প্ৰথমতে আমি অসমৰ মঞ্চই সুযোগ দিব লাগিব। আমি ক'ব লাগিব যেতিয়া তেওঁ ছনীলৈ গৈছিলে, ছনীত নাম কমাই আহিছিলে, তেওঁ অমুক মঞ্চলৈ গৈছিলে, তেওঁ খুব নাম কমাইছিলে, গতিকে সেইবাৰ আমি তেনে এগৰাকী শিল্পীক আমি মাতিছোঁ। গতিকে আমাৰ অসমত প্ৰথম কথাই হ'ল অসমৰ আৰ্টিষ্টক প্ৰথম আমি গুৰুত্ব দিব লাগিব, তেতিয়াহে আমি গৰ্ব কৰিব পাৰিম বা আমাৰ নতুন প্ৰজন্মই গৰ্ব কৰিব পাৰিব। গতিকে মুম্বাইৰ পৰা অহা আৰ্টিষ্টৰ যিটো পৰম্পৰা, সেইটো ভংগ কৰিবৰ সময় হ'ল। আৰু মই ন দি ক'ব পাৰোঁ, অসমৰ উঠি অহা যিখিনি সংগীত শিল্পী আছে, যিখিনি ছিংগাৰ আছে, তেওঁলোকৰ সেইখিনি প্ৰতিভাৰ দম আছে। গতিকে মুম্বাইৰ আৰ্টিষ্ট, অসমৰ আৰ্টিষ্ট, এই সম্পৰ্কত মোৰ যিটো ভিডিঅ' আপোনালোকে কেনেকুৱা পালে কমেণ্ট বক্সত নিশ্চয় কমেণ্ট কৰিব।